হঠাৎ যেন বৃদ্ধি পালে ঠাণ্ডাৰ প্ৰকোপ। মেঘৰ সৈতে সূৰ্য দেৱতাৰ লুকাভাকো মুহূৰ্ততে যে নামি আহিব পাৰে এজাক বৰষুণো। বংগোপসাগৰত ঘূৰ্ণি বতাহ পেটাই। এই ঘূৰ্ণি বতাহৰ প্ৰভাৱত বায়ুমণ্ডলৰ ওপৰৰ স্তৰত বতাহৰ গতি বৃদ্ধি পাইছে, যাৰ ফলত বায়ুমণ্ডলৰ ওপৰৰ স্তৰৰ মেঘ পূৰ্ব ভাৰতৰ উপকূলীয় এলেকাত প্ৰৱেশ কৰিছে। চুবুৰীয়া ৰাজ্য পশ্চিমবংগত ঠাই ঠাই বৃষ্টিপাত, অসমতো ইয়াৰ প্ৰভাৱ পৰিছে। साइक्लोनिक स्टॉर्म पेती जो है ये वेस्ट सेंट्रल बे ऑफ बंगाल में ओरिजिनेट हुआ है और इट इज लाइकली टू मूव नियरली नॉर्थवर्ड्स एंड क्रॉस आंध्र प्रदेश कोस्ट अराउंड काकीनाडा ड्यूरिंग 17th डिसंबर आफ्टरनून 15 to 1700 hours IST एंड देयर आफ्टर इट इज वेरी लाइकली टू मूव नॉर्थ नॉर्थ ईस्टवर्ड्स एंड वीकेंड ग्रेजुअली। বুধবাৰলৈ আকাশ মেঘাচন্ন থকাৰ সম্ভাৱনা, তাৰ পিছতে হয়তো ঠাণ্ডাৰ প্ৰকোপ আৰু বৃদ্ধি পাব পাৰে। পেটাইৰ পৰম কৃপাত সাজু হওক শীতৰ সৈতে ফেৰ মাৰিবলৈ। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।